নমস্কার বন্ধুসকল, মই মজিত, আপোনালোকে চাই আছে আসামিজ টেক ইনফরমেশন ইউটিউব চেনেল। বন্ধুসকল, আজি পুনৰ চৰকাৰে এইসকল লোকক দিব 8,000 টকা। হয়, এইসকল লোকৰ বেংক একাউণ্টত আজি চৰকাৰে পুনৰ দিব 8,000 টকা। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আনুষ্ঠানিকভাৱে এই টকা প্ৰদান কৰিব। কোনসকল লোকক চৰকাৰে 8,000 টকা দিব আপুনি পাবনে নাই, আজি মই আপোনালোকক এইটো ভিডিঅ'তে সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। ভাল খবৰ, এইসকল লোকলৈ ৰাজ্য চৰকাৰে আগবঢ়াইছে 8,000 টকা বিতৰণ কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে। চাহ শ্ৰমিকৰ বাবে ভাল খবৰ, শনিবাৰে ৰাজ্য চাহ শ্ৰমিকক প্ৰদান কৰা হ'ব 8,000 টকা। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই আঁচনি। ইয়াৰ উপলক্ষে খানাপাৰাত আয়োজন কৰা হৈছে বিশাল জনসভা। ধন পুৰস্কাৰ মেলা আঁচনিৰ অধীনত 7,46,667 লাখ চাহ শ্ৰমিকলৈ ধনৰাশি প্ৰদান কৰা হ'ব। শ্ৰমিকৰ বেংক একাউণ্টত জমা কৰা হ'ব এই ধনৰাশি। ইয়াৰ পূৰ্বে দুটা পৰ্যায়ত চাহ শ্ৰমিকলৈ 2,500 টকাকৈ প্ৰদান কৰা হৈছিল, এইবাৰ তৃতীয় পৰ্যায়ত 3,000 টকাকৈ প্ৰদান কৰা হ'ব। উল্লেখযোগ্য যে 2017-18 বিত্তীয় বৰ্ষত এই আঁচনিৰ শুভাৰম্ভণি কৰা হৈছিল। প্ৰথম পৰ্যায়ত 6,33,411 গৰাকী চাহ শ্ৰমিকৰ বেংক একাউণ্টত 2,500 টকাকৈ জমা কৰা হৈছিল। সেইদৰে 2018-19 বিত্তীয় বৰ্ষত আঁচনিৰ দ্বিতীয় পৰ্যায়ত 7,15,979 গৰাকী হিতাধিকাৰীৰ বেংক একাউণ্টত জমা কৰা হৈছিল 2,500 টকাকৈ। আজিৰ অনুষ্ঠানত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, ৰাজ্যৰ চাহ শ্ৰমিকসকলক ৰাজ্য চৰকাৰে আগবঢ়াব 8,000 টকা, আৰু এই আঁচনি আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে।